হয় চাওক, আজি আমি এ বি এম চুৰ কোকৰাঝাৰ জিলা সমিতিৰ এক সজাতি দল আহি উপস্থিত হৈছোঁ চালাকাটি আঞ্চলিক ঈদগাহ ময়দানত। কাৰণ আপোনালোকে সকলোৱে জানে যে এই আঞ্চলিক ঈদগাহ ময়দানতে এ বি এম চুৰ কেন্দ্ৰীয় সমিতিৰ অষ্টম দ্বিবাৰ্ষিক অধিৱেশন হ'ব গৈ আছে, আৰু ইয়াতে আহি যি আমাৰ অভ্যৰ্থনা সমিতি আছে তেখেতসকলৰ লগত আলোচনাত মিলিত হৈছোঁ। লগতে যিখিনি আমি ইয়াত আহি দেখিছোঁ যে প্ৰায় 90% কাম ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে, আৰু যাৰ বাবে আমি এ বি এম চুৰ কোকৰাঝাৰ জিলা সমিতিৰ তৰফৰ পৰা অভ্যৰ্থনা সমিতিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপোনালোকে আটাইয়ে জানে যে আগন্তক 2 আৰু 3 ছেপ্টেম্বৰ তাৰিখে আমাৰ এই অধিৱেশন অনুষ্ঠিত হ'ব। অহা যিটো 2 ছেপ্টেম্বৰ, এই 2 ছেপ্টেম্বৰত ৰাতিপুৱা আমাৰ যি সাংগঠনিক পতাকা, সেই সাংগঠনিক পতাকা উত্তোলনেৰে এই যি দুদিনীয়া প্ৰগ্ৰাম, এই দুদিনীয়া প্ৰগ্ৰামৰ শুভাৰম্ভণি ঘটিব। আৰু আপোনালোকে আটাইয়ে জানে যে এ বি এম চুৰ যিসকল শ্বহীদ হৈছে তাৰ পিছত দ্বিতীয় কাৰ্যসূচী মতে শ্বহীদসকলৰ আত্মাৰ সদগতিৰ বাবে দোৱা আৰু বিভিন্ন কাৰ্যসূচী ইয়াত ৰখা হৈছে। 3 তাৰিখত যিটো আমাৰ ই হ'ব, মুকলি সভা হ'ব, এই মুকলি সভাত অসমৰ বিভিন্ন ধৰণৰ বুদ্ধিজীৱী, শিক্ষাবিদ, লগতে বিভিন্ন দল সংগঠনৰ কেন্দ্ৰীয় সমিতিৰ নেতৃত্ব ইয়াত এই মুকলি সভাত উপস্থিত থাকিব। গতিকে আমি অসমৰ সৰ্বস্তৰৰ ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰিছোঁ। লগতে আপোনালোকে ভবাৰ দৰে অসমৰ তথা বিটেৰীৰ প্ৰতিজন ধৰ্মীয় সংখ্যালঘু জনগণে ভবাৰ দৰে ইয়াতে যাতে এই অধিৱেশনৰ জৰিয়তে যাতে এটা সুন্দৰ সুস্থিৰ এটা কেন্দ্ৰীয় সমিতি আগন্তক 2 বছৰৰ কাৰণে জাতীয় জীৱনৰ যি আন্দোলন, জাতীয় জীৱনৰ যি বিভিন্ন ধৰণৰ আমাৰ আন্দোলন চলি আছে, ইয়াৰ ওপৰত যাতে সক্ৰিয়ভাৱে তেখেতসকলে কাম কৰিব পাৰে তাৰ বাবে এটা সক্ৰিয় কমিটি ইয়াত গঠন যাতে হয়, তাৰ বাবে সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিছোঁ।